নমস্কাৰ, মই ভাস্কৰ জ্যোতি বৰাই নৰ্থ ইষ্টনাৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। বড়োভূমি ৰাজনীতি অতি গুৰুত্বপূৰ্ণ। সমগ্ৰ ৰাজ্যৰ ৰাজনীতিত বড়োভূমি ৰাজনীতিৰ বিশেষ তাৎপৰ্য আছে। শেহতীয়াকৈ বড়োভূমি ৰাজনীতিটো নতুন নতুন সমীকৰণৰ সম্ভাৱনা দেখা দিছে আৰু কোকৰাঝাৰ লোকসভা সমষ্টিৰ ৰাজনীতি তথা বড়োভূমি ৰাজনীতি তাৰ আনুষংগিকভাৱে ৰাজ্য ৰাজনীতিৰ বিভিন্ন বিষয়ে কথা পাতিবলৈ বৰ্তমান আমাৰ লগত আছে কোকৰাঝাৰৰ সাংসদ নৱ কুমাৰ শৰণীয়া ডাঙৰীয়া। শৰণীয়া ডাঙৰীয়া, আপোনাক নৰ্থ ইষ্ট নাৱলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। শৰণীয়া ডাঙৰীয়া, বৰ্তমান কোকৰাঝাৰৰ সাংসদ হিচাপে আপোনাক কৰিবলগীয়া কামৰ বিষয়ে, সমস্যা জৰ্জৰিত অঞ্চলটোৰ বিষয়ে কথা পাতিম, কিন্তু তাৰ পূৰ্বে শেহতীয়াভাৱে এটা কথা খুব চৰ্চা লাভ কৰিছে যে আপুনি তৃণমূল কংগ্ৰেছত যোগদান কৰিব, তৃণমূল কংগ্ৰেছৰ ৰাজ্যৰ নেতৃত্ব বহন কৰিব, এই কথা সঁচা? আচলতে আমাৰ তৃণমূল কংগ্ৰেছৰ লগত কেইবালানিও আলোচনা হৈছে। হয়, তেওঁলোকেও বিচাৰিছে যে আমি তৃণমূল কংগ্ৰেছৰ হৈ দায় দায়িত্ব লৈ ভালকৈ কাম কাজ কৰোঁ, আৰু তেওঁলোকৰ বিশেষকৈ 2024ত যিহেতু MP ইলেকশ্যন আহি আছে, তেওঁলোকৰ ফ'কাছ আছে, আৰু 26ত যদি তেওঁলোকে অসম বিধানসভা দখল কৰিব তেনেকুৱা এটা প্লেনিং আছে। পৰৱৰ্তী আমাৰ আৰু আকৌ আলোচনা আছে। মই নিজেও ভাবোঁ যে আহি থকা দিনবিলাকত এতিয়া চাওক, বহু আশা কৰি ৰাইজে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিখন BJP চৰকাৰ, তেওঁলোকে এটা মেণ্ডেট দিছে। আমাৰ BTC পাৰ্টৰ যিখিনি আমাৰ কোকৰাঝাৰ সমষ্টিৰ আছিলে, তাত আমি যিমান দূৰ সম্ভৱ এই এলায়েন্সক আমি সহায় কৰিছোঁ। বড়োভূমি ৰাজনীতিৰ কথা পাতিম, কিন্তু আপুনি মমতা বেনাৰ্জীৰ লগত প্ৰত্যক্ষভাৱে আলোচনা কৰিছে নেকি? হয়, চাওক, তেওঁলোকৰ দলৰ একেবাৰে উৰ্ধতম কৰ্তৃপক্ষলৈতে আমাৰ আলোচনা হৈছে। বাইদেউৰ লগতে মোৰ যদিও চা চিনাকি আছে বা এনেই কথা পাতিছোঁ, কিন্তু এই সম্পৰ্কত বাইদেউৰ লগত কথা হোৱা নাই। এনেই বেলেগ কথা হয়, কিন্তু এইটো সম্পৰ্কত কথা হোৱা নাই। তেনেকুৱা ক্ষেত্ৰত মই কথা পতাৰ ক্ষেত্ৰত আমি নুই নকৰোঁ, কিন্তু আজিয়ে নৱসৰণীয়া তৃণমূলত যাব এইটো কিন্তু কথা সত্য বা শুদ্ধ নহয়। আৰু আহি থকা দিনৰ চাওক, যিটো পলিটিকেল কেলকুলেশ্যন আছে, তাত মমতা বেনাৰ্জী বাইদেউৰ যিটো পাৰ্টি, সেই পাৰ্টিৰ যথেষ্ট উজ্জ্বল সম্ভাৱনা আছে, এইটো কিন্তু মই নুই নকৰোঁ। কাৰণ বিগত ইলেকশ্যন দেখিছে যে আমাৰ যিটো শাসক পক্ষ আছে, তেওঁলোকে 9টা ছিটত জিকিছে। গতিকে আহি থকা ইলেকশ্যনত যদিহে সকলোবিলাক তেওঁলোকে যিটো প্লেনিং কৰিছে বা তাত যদি আমিও পাৰ্ট হওঁ, তেতিয়াহ'লেতো শাসক পক্ষৰ হাতত এটা বা দুটা ছিট হয়তো থাকি যাব, এনেকুৱা এটা প্লেনিং নিশ্চিতভাৱে আছে। আৰু তৃণমূল কংগ্ৰেছত গ'লেতো আপুনি তৃণমূল কংগ্ৰেছৰ গুৰুদায়িত্ব লৈ যাব, তেনেকুৱা প্ৰস্তাৱ আহিছে নেকি, তৃণমূল কংগ্ৰেছৰ পৰা নেতৃত্ব লোৱাৰ প্ৰস্তাৱ? মই আচলতে আমাৰ বিশেষকৈ অসমৰ যিসকল আছে আৰু তেওঁলোকৰ তাৰো যিসকল আমি লগ পাইছোঁ, বহু MP লগত আমাৰ চিনাকি আছে বা নেতাৰ লগত আমাৰ কথা বতৰা হয়, দিল্লী আহিলে তেওঁলোকে প্ৰায়ে লগ কৰে, তেওঁলোকেও আশা কৰে যে আমি অকল পদক্ষেপৰ দায়িত্বই নহয় আৰু সেইটো ইয়াতকৈ বেছি তেওঁলোকে ভাবে, তেনেকুৱা ধৰণৰ কথাটো তেওঁলোকে আছে। সেইকাৰণে কৈছোঁ যে আমি আলোচনাটো আমি নুই কৰা নাই, আলোচনা পৰৱৰ্তী দিনত চলি থাকিব। অকল অসম বুলি নহয়, সমগ্ৰ ভাৰতবৰ্ষত সকলোৱে বিচাৰে এটা পৰিৱৰ্তন, এটা মানে সম্ভাৱনা এটা জাগ্ৰত হৈছে। কাৰণ শেহতীয়াভাৱে যেতিয়া আমাৰ LIC-ৰ পৰা আৰম্ভ কৰি বিমানবন্দৰৰ পৰা আৰম্ভ কৰি ৰেলৰ পৰা আৰম্ভ কৰি সকলোবোৰ মানে প্ৰায় তেওঁলোকে ডিছইনভেষ্টমেণ্ট কৰি বিভিন্ন পুঁজিপতি গোটাই দিবলৈ লৈছে, এইটো কিন্তু আমাক বিশেষভাৱে দুখ দিছে। কাৰণ আমি ভাৰত শক্তিশালী হোৱাটো আমি বিচাৰোঁ, অসমৰ যেনেকৈ শক্তিশালী হৈছে তেনেকৈ বিচাৰোঁ, ইকনমিটো ভাল হোৱাটো বিচাৰোঁ, আৰু কোনো পুঁজিপতি গোষ্ঠীয়ে বা কোনো তেনেকুৱা প্ৰাইভেট পাৰ্টিয়ে তেওঁলোকৰ নিজৰ ভঁৰাল চহকী কৰাৰ সলনি ৰাইজক যে কিবা কৰিব, এইটো কিন্তু সম্ভাৱনা মানে সম্ভাৱনা নাই। হয়, তৃণমূল কংগ্ৰেছলৈ যোৱাৰ সম্ভাৱনা আপুনি মুকলিকৈ ব্যক্ত কৰিছে। তাৰপিছত এতিয়া আপুনি আপোনাৰ কোকৰাঝাৰৰ সমষ্টি তথা বড়োভূমি ৰাজনীতিৰ প্ৰসংগলৈ আহোঁ। BTR চুক্তি স্বাক্ষৰ হোৱা 1.5 বছৰ হ'ল। BTR চুক্তিমতে অবড়ো জনগোষ্ঠীসমূহক যি সুৰক্ষা, যি নিশ্চয়তা দিবলগীয়া আছিলে, সেই ক্ষেত্ৰত বৰ্তমানলৈকে কিবা ব্যৱস্থা গ্ৰহণ কৰিছেনে? তৃণমূল কংগ্ৰেছৰ লগত মই আৰু এটা প্লাছ কৰি থৈ দিওঁ আপোনালোকৰ লগতে, যে আমি প্ৰায় 27 তাৰিখে যোৱা 27 তাৰিখে প্ৰায় 152টা সৰু সৰু দলৰ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত দলৰ মাজৰ এটা বৈঠক হৈছিলে, তাত মোকো আমন্ত্ৰণ কৰা হৈছিলে। এই সৰু সৰু আঞ্চলিক দলবিলাকে এটা সম্ভাৱনাৰ মানে ক্ষেত্ৰ এখন তৈয়াৰ কৰিছে। তেওঁলোকে উত্তৰাখণ্ডৰ পৰা পাঞ্জাৱৰ পৰা একেবাৰে UPলৈকে তেওঁলোকে ইলেকশ্যন কৰাৰ কথা চলি আছে, আৰু সেই ক্ষেত্ৰত আমাকো তেওঁলোকে সহযোগিতাৰ কথা কৈছে, আৰু আমিও ভাবিছোঁ যে তেওঁলোকক আমি অলপ সহায় কৰিব পাৰিলে, আৰু আমাৰ যিহেতু এটা দল আমাৰ এই যে তাতে হেৰি কৰিছে, গঠন কৰিছে জগন সুৰক্ষা পাৰ্টি, গতিকে সেই দলটোকো যাতে আমি জাতীয় পৰ্যায়লৈকে আমি নিব পাৰোঁ, সেইটো এটা চিন্তা চলে। লগতে বড়োভূমি কথাটোত
চাওক যে বাকী কথাত বেলেগ, এম পি, এম এল, এম চি এল এইবিলাকৰ কথাটো বেলেগ, কিন্তু আমাৰ যিসকল শুভাংক্ষী, আমাৰ যদি বেলেগ পাৰ্টিটোৰ লোক আছে, পি ডি চিৰ আমাৰ অপৰৰ লোক আছে, তেওঁলোকে কিন্তু এটা কথাই বিচাৰে যে নৱ হয়নে যাতে এম পি হয়। সেই প্ৰেক্ষাপটৰ পৰা তেওঁলোকে মোক এটা কথাই কৈছে যে আপোনাৰ নৱশৰণীয়া কিয় এম পি হৈ থাকিব লাগে বুলি তেওঁলোকে বিচাৰে। চাওক আজি বি টি চিৰ যিটো পৰিৱৰ্তন, আজি 14 চনৰ আগৰ যদি আপোনালোকে চায় যে তাত দলে তাত গৈ ইলেকশ্যন খেলিছে, তাত গৈ তেওঁলোকে ই এম জি এম হৈছে বা চৰকাৰ বনাইছে, এম এল এ হৈছে, তেওঁলোকে তাত ইলেকশ্যন খেলিব পৰা পৰিস্থিতি নাছিলে। তাত আমাৰ কংগ্ৰেছৰ নিচিনা দল আছিলে, তেওঁলোকে তাত কণ্ট্ৰল কৰিব পৰা নাছিলে, বিজেপি তাত অস্তিত্বই নাছিলে। তেনেকুৱা ক্ষেত্ৰত আমি ইলেকশ্যন খেলাৰ পিছৰে পৰা আপুনি ভাবক, মই যেতিয়া ইলেকশ্যন খেলিছিলোঁ আমাৰ বিৰোধী হাতত প্ৰায় 1000 একে প্ৰতিযোগী আছিলে। সেই একে প্ৰতিযোগীৰ সন্মুখত যেতিয়া মই সন্মুখৰ পৰা নেতৃত্ব দিছিলোঁ, আমাৰ বিশ্বাস, আমাৰ সাহস ৰাইজে ওলাই আহিছিলে। ইয়াৰ আগত যিবিলাক কেণ্ডিডেট খেলিছিলে, আমাৰ মহন্ত দা হওক বা তেওঁলোকে যিবিলাক কেণ্ডিডেট আনিছিলে, তেওঁলোকেতো তাত মানে ইলেকশ্যন জিকাৰ কাৰণে খেলা নাছিলে। গতিকে তেনেকুৱা ক্ষেত্ৰত যেতিয়া গৈছিলোঁ, তাৰপিছত মানুহৰ এইটো আৰু সকলোৱে ভাবে যে সেই দিনটো পুৰণা দিনটো কিন্তু এতিয়াও অতীত হৈ যোৱা নাই, কাৰণ বি টি চিৰ মূল যিটো কেন্দ্ৰ যিটো আছিলে যে তাত ভূমিৰ সমস্যা আছিল, কাৰণ আমাৰ যিসকল ভূমি সমস্যাৰ ক্ষেত্ৰত অবড়ো লোকসকলৰ ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত হৈ আছে, কিন্তু সমস্যাটো এতিয়াও কি পৰ্যায়ত আছে। আৰু মই যিটো প্ৰশ্ন কৰিছোঁ যে বি টি আৰ চুক্তিত যিবোৰ প্ৰতিশ্ৰুতি দিয়া হৈছিলে, সেই প্ৰতিশ্ৰুতি কাৰ্যকৰী কৰাত কিবা ব্যৱস্থা লৈছেনে? সেইকাৰণে কৈছোঁ যে এই ইছ্যুবিলাক যেতিয়ালৈকে সমাধান নহয় তেতিয়ালৈকে তাত আকৌ সেই ধৰণৰ পৰিস্থিতি হোৱাৰ সম্ভাৱনাটোৱে আছে। সেইকাৰণে ৰাইজে নৱহনীয়াক এম পি বিচাৰে। আৰু দ্বিতীয়তে ভূমিৰ ক্ষেত্ৰত আজি বি টি চি কাউঞ্চিলে আমি জানিব পাৰোঁ যে তেওঁলোকে এটা প্ৰপজেল এটা লৈছে যে যিসকলৰ ভূমি পাব লাগে তেওঁলোকে পাব লাগে, কিন্তু যেতিয়ালৈকে বি টি চিৰ বা ট্ৰাইবেল বেল্টৰ যিবিলাক 1886 লেণ্ড এভেনিউ একমতে সেইবিলাক যদি সংশোধন কৰা নহয় তেতিয়াহ'লে ভূমিটো তেওঁলোকে নাপাব। ঠিক তেনেকৈ ফৰেষ্ট ৰাইটৰ কথাটো আহিছে, তাত আমাৰ বহু প্ৰটেক্টেড শ্ৰেণী আছে কিন্তু তেওঁলোকে সেই অধিকাৰটো নাপায়। গতিকে সেইকাৰণে এছেম্বলি কুৱেশ্যনটো আহিছে যে এছেম্বলিত আজি আমাৰ ই পি পি এল হওক, বি জে পি হওক, কংগ্ৰেছ হওক, বহুতৰ দলৰ মানে আছে, কিন্তু তাত এইবিলাক বিষয়ে তেওঁলোকে উত্থাপন নকৰে। ঠিক তেনেকৈ আমাৰ যিটো গাঁও কৰ্তনৰ কথাটো হয়, বি টি আৰ গাঁও কৰ্তনৰটো গুৰুত্বপূৰ্ণ। বি টি আৰ চুক্তিমতে যি আয়োগ গঠন কৰাইছে পি পি বাৰ্মা আয়োগ, সেই আয়োগৰ কাম কাজ চলি আছে এতিয়ালৈকে। আপোনালোকে আশা কি বুলি ভাবে যে বৰ্তমানৰ বি টি চি চৰকাৰ আৰু সেই চৰকাৰত আপোনালোকো এক প্ৰকাৰ অংশীদাৰ, আৰু দিছপুৰে গাঁও কৰ্তনৰ প্ৰক্ৰিয়াটো কিমান সুকলমে আগবঢ়াই নিব? চাওক গাঁও কৰ্তনৰ ক্ষেত্ৰত তেওঁলোকক 6 মাহ সময় দিয়া হৈছিলে ৰিপৰ্ট দাখিল কৰাৰ কাৰণে, 6 মাহ নহ'লে তেওঁলোকে 1 বছৰ কৰিলে। আৰু আমি সেইকাৰণে বিচাৰিছোঁ অতি শীঘ্ৰে 1 বছৰৰ যাতে এটা দিনো তেওঁলোকে এক্সটেণ্ড নকৰে, ৰিপৰ্টটো দাখিল কৰিব লাগে। আৰু অলৰেডি অৱৰ কমিটিৰ মই নিজেই ললিত হেমব্ৰম আৰু মাধৱ ৰাজন তেওঁলোকক সমস্ত খা খৰচ দি আমি যিমান ৰাইজৰ মেম'ৰেণ্ডম আছিলে, ৰাইজে নিজাকেও কিছুমানে দিছে, সেই পাৰ্টত আমি যিমান পাৰোঁ সহায় কৰিছোঁ আৰু এওঁলোকৰ জৰিয়তে আমি দিয়াইছোঁ যাতে ৰাইজৰ অভিযোগখিনি তাত গৈ পায়। কিন্তু কথাটো হ'ল যে তাত এনেকুৱা কথা নাই যে বি টি আৰ গাঁওটো কৰ্তন কৰিবই লাগিব, সম্ভাৱনা এটা আছে কিন্তু কৰ্তন কৰিলে কথা নাই। কিন্তু শেহতীয়াভাৱে যিখন এখন মেপ ওলাইছে বা আমি ভিতৰৰ পৰা যিখিনি এখন মেপ, বাক্সা আৰু কোকৰাঝাৰ এই দুখন জিলাৰ মেপ ভাইৰেল হৈছে, মই ভিতৰৰ পৰা যিখিনি গম পাওঁ, তাত যিহেতু আমাৰ কোনো প্ৰতিনিধি নাই, গতিকে তেনেকুৱা ক্ষেত্ৰত তাত যিটো সিদ্ধান্ত হয়, চৰকাৰে যিটো বিচাৰে, বি টি আৰ একত কৰাসকলে যিটো বিচাৰে, সেইটোহে আচলতে তাত হেৰি হ'ব, তাতকৈ বেলেগ কিন্তু নাই। গতিকে তেনেকুৱা ক্ষেত্ৰত একেবাৰে সম্ভাৱনা আছে বুলি মই ক'ব নোৱাৰোঁ। সেইকাৰণে আমি খুব মানে সাৱধান হৈ আছোঁ যাতে সম্ভাৱনা, আপুনি যিটো আশংকা কৰিছে যে চৰকাৰে যি কৰে, তাৰমানে চৰকাৰে চুক্তিমতে কাম নকৰিব বুলি আপোনালোকে শংকা কৰি আছে নেকি? চাওক বি টি চি যেনেকৈ কৰা হ'ল, বি টি আৰ কৰা হ'ল, তাক আমাক এটাও কথা নুসুধিলে। দ্বিতীয়তে গাঁও গঠন হ'বই লাগিব বুলি কোনো কথা নাই। এনেকুৱা তাত কিছুমান কনফ্লিক্টিং মানে ইছ্যু আহিছে যে আজি চাওক যে কিছুমান জেগাত ৰাইজে বিচাৰিছে গাঁও গঠন হওক, তাত আগতে যেনেকৈ বি পি এফ আছিলে, নতুনকৈ কিছুমান ই পি পি এল আছে, তেওঁলোকে আকৌ বিচাৰিছে যে গাঁওখন কৰ্তন হ'ব লাগে, বি টি চিৰ ভিতৰত থাকক, বি টি আৰ ভিতৰত থাকক, এনেকুৱা ধৰণৰ কিছুমান ইছ্যু আছে যাৰ কাৰণে ইভেন কিছুমান জেগাত 2 এটা হয়তো বড়ো গাঁও আছে, তেওঁলোকেও বিচাৰে যে তেওঁলোকে গাঁওটো কৰ্তন হওক, কিন্তু তাৰ লগত যে 10-20টা গাঁও মানে সোমাই যাব, এই কথাটো আছে তাতে। সেইকাৰণে কৈছোঁ প্ৰতিবেদনখন ৰাজহুৱা হোৱাৰ পিছতে আমি তাত আচলতে কমেণ্টটো দিব পাৰিম। আৰু যেনেকুৱা আগতে চাওক, আগতে 6 ছিডুৱেল হোৱাৰ পিছত ইয়াৰ বিৰুদ্ধে মানে কেছ কৰিছিলে, কেছত আমাৰ হাৰিলে, কেছত হাৰাৰ পিছত তেওঁলোকে এগেইন সুপ্ৰিম কোৰ্ট যাব লাগিছিল বা আৰু হাইকোৰ্ট কৰিব লাগিছিল, তেওঁ নকৰিলে। ইভেন মই জনাত তেওঁলোকে ইভেন কাগজ পাতিখিনিও বিক্ৰী কৰি দিয়া বুলি ক'লে। গতিকে এইবাৰ যাতে সেই পৰিছে, যদি সেই কমিশ্যনৰ ৰিপৰ্টটো আমাৰ ফেভাৰত নাথাকে, ডিছফেভাৰত গৈছে, যদি আপোনালোকৰ পক্ষে নাথাকে, আপোনালোকে কি ব্যৱস্থা কৰিব? সেইকাৰণে আমি অৱৰক্ষা সমিতিক যাতে অধিক শক্তিশালী কৰিব পাৰি তাৰ এটা প্ৰস্তুতি চলি আছে।
ঠিক তেনেকে তার বিকল্প কেনে আমি কেচকাতাল যাতে কৰিব পাৰি সেইটো কথা চলি আছে। এই ধৰণৰ সম্পূৰ্ণ প্ৰস্তুতিখিনি অলৰেডি আমাৰ হৈ আছে, আমি যেতিয়াই তেওঁলোকে মানে ডিক্লেয়াৰ কৰিব তাৰপিছত আমি ব্যৱস্থা ল'ম, আৰু দৰকাৰ হ'লে যদি আন্দোলন যাব লাগে অৱৰক্ষা কৈছে আমি আন্দোলন যাম। হয়, অবৰ সুৰক্ষা সমিতিৰ কথা ওলাওঁতে কওঁ যে আমি পোৱা খবৰ অনুসৰি বিশেষ সূত্ৰৰ মতে গণ সুৰক্ষা পাৰ্টি আৰু অবৰ সুৰক্ষা সমিতিৰ মাজত সম্পৰ্ক এতিয়া যথেষ্ট তিক্ততাদায়ক বুলি কিন্তু খবৰ শুনো আমি, হয়নে? গণ সুৰক্ষা পাৰ্টি আৰু অৱৰক্ষা সমিতিৰ মাজত কোনো তিক্ততা নাই। অৱৰক্ষা সমিতি কেইজনমান নেতাৰ কাৰণে অলপ তিক্ততা আহিছে, তেওঁলোকক আমাৰ বিশেষকৈ শাসক পক্ষই তেওঁলোকক এই যে আহি থকা পৰিস্থিতিটোত যাতে এওঁলোকে যাতে তেওঁলোকৰ গোলাম হৈ কাম কৰে বা তেওঁলোকৰ ডিক্টেশ্যনত যাতে কাম কৰে সেইকাৰণে তেওঁলোকক বিভিন্ন ধৰণে চলে বলে কৌশলে প্ৰলোভন চলোভন দি তেওঁলোকক হাত কৰিব চাইছে। আৰু অৱৰ সুৰক্ষা সমিতিৰ কেইজনমান নেতা, হয় হয়, আৰু এই বিষয়লৈ অহাকালি অৱৰক্ষা সমিতিৰ একদম জিলা গাছত পৰ্যায়ৰ পৰা আৰম্ভ কৰি তেওঁলোকে এখন সভা মাতিছে, তাত আমাকো মাতিছে, তাত নিশ্চয় গোটেইখিনি পৰ্যালোচনা হ'ব আৰু তাতে হয়তো আহি থকা দিনৰ সিদ্ধান্তবিলাক হ'ব। আৰু আপোনালোকে চাওক যে আগতে যোগেশ্বৰ কলিতা ডাঙৰীয়া যিটো কৰিছিলে একে কামটো আমাৰ মাধৱ ৰাজবংশী আৰু লগত মানে সংগ দিছে আমাৰ বজেন মহন্তদা, তেওঁলোকে এই কামখিনি কৰি আছে। গতিকে তেনেকুৱা ক্ষেত্ৰত আমাৰ কাৰণে বজেন মহন্ত মাধৱ ৰাজবংশী ডাঙৰ কথা নহয়, আমাৰ কাৰণে কথা হ'ল যে বিটিচিত থকা বিভিন্ন জাতি জনগোষ্ঠীৰ বজেন মহন্ত আৰু মাধৱ ৰাজবংশীয়ে কি কাম কৰি আছে বুলি ক'ব খুজিছে। তেওঁলোকে অলৰেডি অৱৰক্ষা সমিতি যাতে চৰকাৰী পক্ষৰ হাতিয়াৰ হয়, সেই হাতিয়াৰ হোৱাৰ কাৰণে তেওঁলোকে সেই ধৰণৰ কামখিনি তেওঁলোকে ইতিমধ্যে কৰিছে। কাৰণ চৰকাৰে জানে যে প্ৰতিবেদন ৰাজহুৱা হোৱাৰ লগে লগে ইয়াত ভয়ংকৰ হাহাকাৰ হৈ যাব, কাৰণ যিখন মেপ ওলাইছে এখন চৰকাৰী মেপ নহয়। কিন্তু এই গাঁও গঠনৰ লগত কমিশ্যনৰ লগত জড়িত কিছুমান ব্যক্তিয়ে হয়তো এই মেপখন দিছিলে কাৰোবাক, সেইধৰণে ওলাইছে। অৰ্থাৎ এনেকুৱা ধৰণৰ প্ৰচেষ্টা যে চলি আছে খাটাং, আৰু আমাৰ মানুহবিলাক এতিয়াও আশ্বস্ত নহয় যে গাঁও গঠন হ'বই নে নহয়, কাৰণ ইমান আন্দোলন পাৰ্লিয়ামেণ্টত কেইবাবাৰ উত্থাপন কৰিলোঁ, আমি শ্বহীদ হ'ল, তাৰপিছতে কিন্তু গাঁও গঠনৰ কথাটো নাহিলে, কেৱল বি টি আৰ চুক্তিত সোমাই গ'ল। কিন্তু বি টি আৰ চুক্তিৰ মেইন কথাটো আছিল যে বি টি চিৰ 5খনৰ জেগাত 6খন 8খন জিলা বনাই কেনে বি টি চিক বি টি আৰলৈ ৰূপান্তৰিত কৰা, তাত আৰু অধিক বিভাগ দিয়া, সমকে আদি কৰি শক্তিশালী কৰা, এই ধৰণৰ আচল অৰ্থাৎ বি টি চিক ষ্ট্ৰেংথেনিং কৰাৰ কাৰণেহে আচলতে বি টি আৰখন, কিন্তু বি টি চিক গাঁও চাও কাটি নিশকতীয়া কৰাৰ কাৰণে নহয়। সেইকাৰণে বুজি পাইছোঁ যে গাঁও, আৰু আপুনি বিশেষকৈ এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে, ব্ৰজেন মহন্ত মাধৱ ৰাজবংশীয়ে চৰকাৰৰ মানে ফাণ্ড এক প্ৰকাৰ ফাণ্ডত ভৰি পেলোৱাৰ দৰে পৰিৱেশ হৈছে বুলি আপুনি অভিযোগ উত্থাপন কৰিছে, এই অতি গুৰুত্বপূৰ্ণ অভিযোগ হয়। আৰু বিশেষকৈ আপুনি সাংসদ হিচাপে কোকৰাঝাৰৰ সাংসদ হিচাপে এটা কথা প্ৰায়ে শুনা যায় যে আপুনি অবড়োসকলৰ অধিকাৰক লৈহে অধিক সৰব হৈ থাকে, কিন্তু আপুনি কোকৰাঝাৰৰ সাংসদ বড়ো জনগোষ্ঠীৰ হৈ আপুনি বিশেষ মান নামাতে বুলি বিভিন্ন মহলে অভিযোগ কৰে। চাওক, এই কথাটো সম্পূৰ্ণ ভুল, কাৰণ 377 মই অলৰেডি আমাৰ বি টি আৰ চুক্তি কৰাৰ পিছত যিসকল এন ডি বি লোক আছিলে তেওঁলোকৰ সংস্থাপনৰ বিষয়টো আহিছে, আৰু সংস্থাপনৰ অভাৱত তেওঁলোকক ভালধৰণে হেণ্ডেল নকৰাৰ অভাৱত বাথাৰ নিচিনা লোকসকল গুচি গৈছিলে। মই তেখেতসকলক লৈ অনাৰ পৰা আৰম্ভ কৰি তেখেতসকলক যাতে সংস্থাপিত কৰে সেই কথাখিনি অলৰেডি পাৰ্লিয়ামেণ্টত উত্থাপন কৰিছোঁ। 377 আপোনালোকে দেখিব, এইটো ৱেবছাইট চালেও গম পাব। তাৰ লগতে মই এটা কথা কৈছোঁ, এইটো নিশ্চয় ক'বলৈ যে অকল তেওঁলোকৰ কৰ্মীখিনিক মানে হেৰি কৰিলে নহ'ব, ইয়াত আলফা আছে, কে এল অ' আছে, আমাৰ আদিবাসী সংগঠন আছে, গোৰ্খা সংগঠন আছে, কি কয় ইউ জি পি অ' বুলি গোৰ্খালী এটা হস্ত সংগঠন, তেওঁলোককো মানে আচলতে তেওঁলোকৰ লগত এগ্ৰিমেণ্ট, তেওঁলোকক সংস্থাপিত কৰিব। তাৰ লগতে ইয়াত আধা যিবিলাক জাতি জনগোষ্ঠীৰ যুৱক আছে তেওঁলোকো সংস্থাপিত কৰে। এই গোটেই কথাখিনি কিন্তু আমি 377 উত্থাপন কৰিছোঁ। গতিকে এই ক্ষেত্ৰত বড়ো বা ট্ৰাইবেলসকলৰ আমি অধিকাৰৰ বিৰুদ্ধে আমি কেতিয়াও নামাতোঁ, তাত মাতাৰ কোনো কথাই নাই। তেওঁলোকৰ যিখিনি সাংবিধানিক অধিকাৰ আছে সেইখিনি নিশ্চিতভাৱে তেওঁলোকৰ থাকিব, কিন্তু যদি এক্সট্ৰাকৈ বেছিকৈ বিচাৰে, এতিয়া চাওক ভূমিৰ ক্ষেত্ৰত মই কৈছোঁ যে ইয়াত ভূমিপুত্ৰই হওক বা অতীজৰ ইপাত বসবাস কৰা যিসকল লোক আছে তেওঁলোকে ভূমি কেলেই নাপাব, সেইটো যদি কোৱাৰ কাৰণে নৱসৈনিক ট্ৰাইবেল বিৰোধী বুলি কয় তেতিয়া মই তাত ক'ব লাগে একো নাই। ইভেন মই নিজে যে আমি নিজে ট্ৰাইবেল হৈও আমি এইখিনি কথা কোৱাৰ কাৰণে বহুতে আমাক ভোটটো নিদিয়ে, কাৰণ তেওঁলোকে কৈ যে অৱয়ৰ কাৰণে যুঁজিছে। তাৰমানে আপুনি নিজে জনজাতীয় ব্যক্তি হৈও অজনজাতিৰ অধিকাৰৰ কথা কোৱাৰ কাৰণে জনজাতীয় লোকে আপোনাক নিৰ্বাচনত ভোট নিদিয়ে দিয়া নাই? বহুবিলাকক এনেকুৱা বিভ্ৰান্তি কৰি তেওঁলোকে ভোটটো নিদিয়াৰ ব্যৱস্থা কৰে। ইভেন মই বেলেগ নালাগে, আমাৰ বহুতে কয় আপুনি শৰণীয়া হেৰি কিবা কিবি শৰণীয়া জনগোষ্ঠী ছাত্ৰ সন্থাই হওক, উন্নয়ন পৰিষদ হওক, সাহিত্য সভাই হওক, যোৱা বিগত দুটা লোকসভা নিৰ্বাচনত তেওঁলোকে আমাক ছাপৰ্ট দিয়া নাই, তেওঁলোকে এলায়েন্সক ছাপৰ্ট দিছে।
গতিকে এনেকুৱা ধৰণৰ কিছুমান মিছআণ্ডাৰষ্টিং আমাৰ মাজত আছে, কিন্তু আমি কেতিয়াও জনজাতি বিৰোধী নহয়। কিন্তু তাৰ মানে এইটো নহয় যে আমি বাকীকেইটা চাওক, ছয় জনগোষ্ঠী জনজাতিকৰণৰ দাবীটো আমি উত্থাপন কৰি আছোঁ। আমি আজি যোৱা পাৰ্লিয়ামেণ্টত আমি উঠাইছোঁ যে তেওঁলোকক জনজাতি কৰক, তাৰ লগতে কলিতা নাথযোগী গোৰ্খাসকলকো জনজাতি কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰক। আমি সেইটো কথাই কৈছোঁ, ইভেন এইটোৱেই নহয় আমি এন আৰ চি হয়। আৰু আপুনি সেইটো কথা কৈছে, আৰু বি টি আৰৰ শেহতীয়া ৰাজনৈতিক পৰিস্থিতি দেখা গৈছে যে ইউ পি পি এলৰ লগতে বি পি এফো বিজেপিৰ কাষ চাপি আহিছে। বি টি আৰৰ ৰাজনীতি অতি আকৰ্ষণীয় হৈ পৰিছে। যদি বিজেপি বি পি এফ ইউ পি পি এল একেফালে আহে, তেতিয়াহ'লে নৱশৰণীয় আৰু গণসুৰক্ষা পাৰ্টীৰ অৱস্থান কি হ'ব? আপোনালোকৰ ৰাজনীতি জটিল হৈ যাব তাত। চাওক, ইতিমধ্যে আগ্ৰামা মহিলা ডাঙৰীয়া বিজেপিৰ লগত আহিছে, তো কেৱল তেওঁলোকৰ কিছু কণ্ডিশ্যন বা আনুষ্ঠানিকতা বাকী আছে। কাৰণ সেইদিনা মহিলা ডাঙৰীয়া আমাৰ সন্মুখতে কৈছে যে তেওঁ হিমন্ত দাই যিমতে কয় সেইমতে কৰিব। এইটো হিমন্ত তেখেতৰ ষ্টেটমেণ্ট, আপোনালোকে দেখিছে। মই এটা কথা ভাল পাইছোঁ যে আগ্ৰামা মহিলা ডাঙৰীয়া যেতিয়া বিজেপিত আহি গ'ল, তেতিয়া আমাৰ আগৰ যিটো এটা স্পেচ নাছিলে সেই স্পেচবিলাক ওলাই গ'ল। গতিকে এতিয়া আপোনালোকৰ স্পেচটো কি? কাৰণ বড়ো জনগোষ্ঠী নহয়, হাগ্ৰামা মহিলাৰ লগত ধৰ্মীয় সংখ্যালঘু আৰু আন জনজাতি লোক জনগোষ্ঠীয় লোক আছিলে, সেইখিনি লোকে আপোনাক সমৰ্থন কৰিব বুলি আশা কৰে আপুনি? নহয় চাওক, হাগ্ৰামা মহিলা ডাঙৰীয়া এজন সুদক্ষ মানে অভিনেতা, ইয়াত কোনো সন্দেহ নাই। আৰু তেওঁ সঁচাকৈ এইটো কাৰণতে বহুত মানুহ ভালো পায় আৰু তেওঁ সহজ হ'ল বুলি ভাবে। কিন্তু বিগত সময়খিনিত তেওঁ এটা ষ্টেণ্ড লৈ আছিলে, যাৰ কাৰণে তেওঁ কোনোবা নহয় কোনোবা দল এটাক তেওঁ মানে ইফাল সিফাল কৰিব পাৰে, হয় বিজেপি নহয় কংগ্ৰেছ। এইবাৰ বিজেপিলৈকে যোৱাৰ লগে লগে, প্ৰমোদ আৰু আগ্ৰামা মহিলাৰে বিজেপিত যোৱাৰ লগে লগে বাকী যিবিলাক আৰু দল আছিলে তেওঁলোকে তেওঁলোকক মানে ছাপৰ্ট কৰিব নোৱাৰা কোনো মানে কি কয় আচলতে এটা পৰিস্থিতি আহি গ'ল। আৰু আমাৰ অভয়সকলৰ মেজৰ পচন যিহেতু তাতেই আছে, তেওঁলোকে এতিয়া কমচে কম, মই বেলেগ কথা নকওঁ, মাজতে আলোচনা হৈছিল যে নৱসৈনিয়াক বহুতে মানে বিশেষকৈ দিল্লীৰ আমাৰ কংগ্ৰেছী যিসকল আছে তেওঁলোকে ভাবে যে আমি বিজেপিৰ মানুহ। অসমতো ভাবে আপুনি? আপোনাৰ শেহতীয়াভাৱে বিজেপিৰ লগত ভাল বুলি ধাৰণা এটা হৈ গৈছিলে, আমাৰ কংগ্ৰেছৰ লগত কেলৈ কি বেয়া আছিলে? গোটেই মানুহখিনি আমাৰ ভাল সম্পৰ্ক, মই সেইকাৰণে কৈছোঁ নৱসৈনিয়া তাতে চবৰে এণ্ট্ৰি আছে। আজি মোৰ তাত বিজেপিৰ মানুহো আহে, এ আই ডি এফৰ মানুহো আহে, কংগ্ৰেছৰ মানুহো আহে, ইভেন ই পি পি এল আৰু বি পি এফৰ মানুহো আহে। কাৰণ আমি চাওক, ব্যক্তিগত ক্ষেত্ৰত আমাৰ কাৰোৰ প্ৰতি দুশ্মনী শত্ৰুতা নাই, কিন্তু আইডিঅলজিকেল ক্ষেত্ৰত আমাৰ কাৰো কম্প্ৰমাইজ নাই। নৱসৈনিয়াই যিদিনা যদি আমি বি টি চিৰ অৱৰাইজৰ বিৰুদ্ধে গৈ কিবা কয় কৰে তেতিয়া ধৰক না। হয়, আৰু বিশেষকৈ আপুনি যিটো আশা কৰিছে যে অবড়োসকল আপোনাৰ লগতে, যোৱা পৰিষদৰ নিৰ্বাচনৰ পৰা আমি দেখিছোঁ যে যথেষ্ট সংখ্যক ভোট বিজেপিয়ে লাভ কৰিছে, অবড়ো ভোট বিধানসভা নিৰ্বাচনতো দেখিলোঁ। বিজেপিৰ অবড়ো জনগোষ্ঠীৰ মাজত বিজেপিৰ সোমাই যোৱাৰ লগে লগে সেয়া নৱশৰণীয়াৰ ভেটিহে খহাইছে বুলি আমাৰ ধাৰণা? নাই, এইটো তেওঁলোকৰ পলিচি আছিল। আজমল চাহাব হিমন্ত চাহাবৰ এটা আণ্ডাৰষ্টেণ্ডিং আছিল যে এইফালৰ পৰা হিমন্ত চাহাব সোমাই যাব, সেইফালে আজমল সোমাই যাব, আৰু হিন্দু মুছলিম হৈ যাব, তাৰপিছত কোন অপৰ কোন হেৰি ক'ত গুচি যাব, আৰু আমাৰ ওপৰত ডিভিজন হোৱাৰ লগে লগে ই পি পি এল মাজৰ পৰা ছিটটো লৈ যাব আৰু হাগ্ৰামা আচলতে লুজাৰ হ'ব। গতিকে এই ধৰণৰ পলিচি, সেই পলিচিমতে কাম কৰিছে নৱসৈনা। এই ক্ষেত্ৰত বিশেষ কৰিবলৈ একো নাথাকে, কাৰণ কোকৰাঝাৰ সমষ্টিৰ ৰাইজৰ প্ৰথম চইচটো নৱসৈনা এম পি হিচাপে। তেওঁলোকক মই এইটো হয়তো বুজাব সক্ষম হোৱা নাই যে কাউঞ্চিল এখনৰ গুৰুত্বটো কিমান আছে। কাউঞ্চিল এখন লোৱাৰ পিছত এম এল এ কেইটা আহিলে তেওঁলোকৰ কিমান কাম হ'ল? আজি মই যোৱাকালি আমাৰ দেৱেন ডেকা ডাঙৰীয়া অৱৰক্ষা সমিতিৰ মচলপুৰ জিলা সভাপতি, তেওঁৰ মিছেজ মাৰা গৈছে, তাত গৈছিলোঁ। তাৰে গাঁৱৰ মানুহখিনি মোক কৈছে বোলে আপোনাৰ এটা কলমত হৈ যায়, আপুনি কামখিনি নকৰে, ৰাস্তাটো একেবাৰে বেয়া, মই খোজকাঢ়ি যাব লগা হৈছে। এতিয়া মই মানুহখিনি কেনেকৈ বুজাম? কাৰণ এম পি যে এই দায়িত্বটো নাই এই কথা তেওঁলোকে নুবুজে। কাৰণ আগতে আমাৰ আগতে অলপ ফাণ্ড দিছিলে, বুজি পাইছোঁ, আগতে অলপ ফাণ্ড দিছিলে, কিন্তু আজি মোদী চাহাবে এইটো ফাণ্ডটো বন্ধ কৰিছে, এম পি দৰমহা বন্ধ কৰিছে, কমাই দিছিলে, ফাণ্ড বন্ধ কৰিছিলে, তাৰপিছতো কিন্তু এম পিবিলাক, সেইকাৰণে কৈছোঁ আজি পলিটিক্সৰ প্ৰথম শিকাৰটো হ'ল এম পি। আপুনি চাব এইবাৰ বিজেপিৰ এম পিবিলাকৰ, মই ভাবোঁ তেওঁলোকৰ যোৱাবাৰ 80% দিয়া নাছিল, এইবাৰ 90% তেওঁলোকে দিয়ে, কাৰণ বলি পথাৰ সজাব এম পিটোক, গোটেই সাধাৰণ মানুহে সেইটো বুজি নাপায়। হয়, সেইটো হয়, কিন্তু আৰু এতিয়া বড়ো ভূমিৰ ৰাজনীতিত যিহেতু আপোনাৰ পৰিষদীয় চৰকাৰত আপোনালোকো এক প্ৰকাৰ জড়িত হৈ আছে, প্ৰমোদ বড়োৰ নেতৃত্বত বৰ্তমান বি টি চি চৰকাৰ ভালকৈ চলি আছেনে? চাওক, মই যিখিনি জানো এতিয়া ফান এলোকেশ্যনটো একেবাৰে নাই, গতিকে প্ৰমোদ বড়োক বেছি দোষ দিও লাভ নাই। গতিকে তেওঁলোকে এজ এ পলিটিচিয়ানে যিখিনি ক'ব পাৰে কৰিব পাৰে সেইটো কৰিছে। আজিৰ দিনত আপুনি এই কেইমাহৰ ভিতৰতে তেওঁৰ মানে গুণ দোষ আপুনি উলিওৱাৰ কোনো কথা নাই, কিন্তু তথাপিতো আৰু অলপ ভাল ধৰণে হয়তো চলাৰ দৰকাৰ আছে।
কারণ কিছু ক্ষেত্রত বেলেগ নালাগে ভি সি ডি সিবিলাক আবন্টনক লৈ অলপ খেলা চলি আছে আমাৰ জি এছ পি কৰ্মকৰ্তাসকলৰ কথা হ'ল যে আমাৰ চৰকাৰৰ যিটো পাৰ্চেণ্ট আছে সেই হিচাপে 5 বা 10% আমি পাব লাগে ভি সি ডি সি হওক ঠিক তেনেকৈ টাউন কমিটি হওক কিবা তাত তেওঁলোকে যথেষ্ট ইগনোৰ কৰিছে অলৰেডি কিন্তু আলোচনা চলি আছে তেওঁলোকেও কৈছে ইয়াত তেওঁলোকে স্বীকাৰ কৰিছে বিজেপিৰ ক্ষেত্ৰতো কিছু হিন্দিৰি হৈছে স্বীকাৰ কৰিছে গতিকে স্বীকাৰ কৰাৰ পিছত মই ভাবোঁ এইখিনি আলোচনাত ফলাফল হ'ব আৰু দুই এজন হয়তো ই পি পি এলৰ দুইজন নেতা আছে তেওঁলোকে কয় যে আমাক ভোট দিয়া নাই বিজেপি জে এছ পিক ভোট দিছে গতিকে তেওঁলোকৰ ওচৰত যাওক গতিকে যিসকল পলিটিচিয়ান বা এম এল এ বা এম চি এল বা ই এম তেওঁলোকে কিছু মানে জ্ঞানৰ অভাৱ আছে বা তেওঁলোকে হয়তো পলিটিক্সটো ভালকৈ জনা নাই তেওঁলোকে হয়তো ক'ব পাৰে মই এটা কথাই কৈছোঁ যে তেওঁলোকে যদি এই কাম কৰিছে কালি তেওঁলোকে হাৰাই দিলে হ'ল খেলা এক আৰু বৰভূমিৰ ৰাজনীতিত হিংসাৰ সম্পূৰ্ণ অৱসানৰ দিশে গৈছে বুলি আপুনি ক'ব নে এতিয়াও অস্ত্ৰ য'তে ত'তে লুকাই আছে নেকি আকৌ চাওক যিমানখিনি অস্ত্ৰ ওলাইছে সেই হিচাপত আৰু অস্ত্ৰ কিছু আছে নোহোৱা নহয় কিন্তু অস্ত্ৰ ধৰা মানুহৰ অভাৱত অস্ত্ৰবিলাক মামৰ খাই হয়তো নহয় যাব আমি সেইটোৱে বিচাৰিছোঁ সেইকাৰণে আমি অস্ত্ৰ ধৰা লোকৰ অভাৱ হোৱাৰ কৃতিত্ব তেতিয়াহ'লে বিজেপি আৰু বি টি আৰ চুক্তি নেকি হয়তো মই ক'লে অলপ বেয়া হয় কিন্তু আমাৰ ৰাইজে কয় নৱহৰণে কাৰণে হয়তো কৃতিত্বটো বেছিখিনি নৱহৰণে নৱহৰণে আৰু চাওক লাষ্ট যেতিয়া আমি বাথাৰ গ্ৰুপৰ কথাটো কৈছিলোঁ ইয়াত বেছি গুৰুত্ব দিয়া নাছিলে আমি যেতিয়া হোম ছেক্ৰেটাৰী ডাঙৰীয়া যাই ক'লোঁ মই ক্লিয়াৰলি কৈছোঁ যে ইয়াত পলিটিকেল এংগল আছে গতিকে মোৰ কথা হ'ল হয় ধৰক নহয় তেওঁলোকক মানে খতম কৰক তেতিয়া হয়তো তাৰ পৰা কথা পাতিলে কথা পতাছোঁ একেচাতে গৈ কেনে যেতিয়া কথা হ'ল হৈ গৈ তেওঁলোক আহিলে দুই এটা কেছ কিবা কিবি আছিল মই জানা সেইখিনি ডিছমিছ কৰিলে ঠিক আছে এইবিলাক আৰু মই বেছি কথা নকওঁ কাৰোবাৰ ওপৰত কিবা কেছ আছিলে এইবিলাক সেইবিলাক ডিছমিছ কৰিলে এতিয়া মানে ভাল চবেই ভাল মানুহ ভাল ল'ৰা হৈ চবেই নিজৰ নিজৰ জেগাত আছে গতিকে মই আজিও কৈছোঁ কালি যদি আৰু কোনোবাই হিম্মত কৰে যে আৰু কৌ ব্যৱস্থা ধৰিম তেওঁলোকৰ সেই ব্যৱস্থা কৰা হ'ব আমাৰ প্ৰায় সময় শেষ হৈ আহিছে শেষত আপোনাক সুধিব বিচাৰিছোঁ বৰভূমিৰ ৰাজনীতিত হাগ্ৰামা মহিলাৰী প্ৰমোদ বড়ো নৱশৰণীয়া এই তিনিজনেই প্ৰধান নিৰ্ণায়ক নেতা হিচাপে আছে এতিয়া নৱশৰণীয়াই সেই স্থিতি আগলৈও শক্তিশালী কৰি ৰাখিব পাৰিব বুলি ধাৰণা কৰিব পাৰোঁনে কাৰণ মই আকৌ কৈছোঁ যে বিজেপিৰ যোগেদি অবড়ো ৰাজনীতি সোমাই গৈছে চাওক মই আমাৰ বিদেশী অসমবাসী ৰাইজক এইখিনি কথাই কওঁ যে নৱশৰণীয়া এটা পুখুৰীত এতিয়া আৰু সোমাই নাথাকে মই ভাবিছোঁ যে আহি থকা 100-200 বছৰ পিছত অসম বা অসমৰ মানুহখিনিৰ ভৱিষ্যত কি হ'ব সেইটো লৈ আমি কিবা অলপ কৰিব পাৰোঁ নেকি ইয়াত বহু আঞ্চলিক দল হ'ল তেওঁলোকে মানে চৰকাৰ বনালে কিবা কৰিলে আজি অস্তিত্ব সংকটত গতিকে নৱসেনা এটা দল বনাইছে ইয়াক কেনেকৈ আমি নেশ্যনেল লেভেললৈকে লৈ যাব পাৰোঁ আৰু ভাৰতবৰ্ষৰ ৰাজনীতি আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এইকাৰণেই ভাল পাইছিলোঁ যে তেওঁ যথেষ্ট মানে কৌটিল্যৰ তেওঁৰ গুণখিনি বহুত আছে মই ভাবিছিলোঁ হয়তো অসমৰ এজনেই নেতা ওলাইছিলে যিজনে কালি অসমৰ মুখ্যমন্ত্ৰী নহয় হয়তো প্ৰধানমন্ত্ৰীৰ চকীত বহিব পৰা মানে এই ধৰণৰ কেপাচিটিখিনি আছে গতিকে সেইকাৰণে সেইটো দলে মই বেছি ভাল পাম কালি যদি আমি নিজেও গৈ কেনে অকল অসম নহয় বিদেশী নহয় যদি ৰাজনীতিত যদি আমি এটা জেগা ল'ব পাৰোঁ বা অসমৰ মানুহৰ কাৰণে তাত অলপ সন্মান আনিব পাৰোঁ মই কিন্তু সেইটোহে চেষ্টাত আছোঁ গতিকে সেইকাৰণে মই এই খুচুৰা খুচি এইবিলাক সৰু কথাত কোনোবা আজি আমাৰ কৈছে মহন্ত দা আৰু হেৰিয়ে কৈছে এই জয়ন্ত লৈ আমাৰ কথা হৈ গৈছে চব দি দিম তহঁতে জয়ন্ত কৈছে হয় নহয় মইতো জয়ন্ত মল্লনে কোন নাজানো গতিকে তেওঁলোকে যদি এইবিলাকত লাগি থাকোঁ না মোৰ ক'বলৈ একো নাই কিন্তু মই এই খুচুৰা খুচি কথাত মই লাগি নাথাকোঁ মই ভাবিছোঁ যে 100-200 বছৰলৈকে বা 1000 বছৰলৈকে অসমৰ মানুহখিনিক আমি অস্তিত্ব সংকটৰ গঢ়াৰ পৰাই নহয় যে বহিৰ্বিশ্বত বা ভাৰতবৰ্ষত কেনেকৈ দপদপাই থাকিব পাৰি তাৰ কিবা তৰিকা আছে নেকি মই সেইটো ধাৰণাতে আছোঁ শৰণীয়া ডাঙৰীয়া আপুনি ৰাজ্য ৰাজনীতি আৰু বৰভূমি ৰাজনীতিৰ বহু কথাই আমাৰ আগত উল্লেখ কৰিলে আপুনি ব্যস্ততাৰ মাজতো ইমান সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আৰু বৰভূমিৰ তথা কোকৰাঝাৰ লোকসভা সমষ্টিৰ জটিল সমস্যাবোৰ শীঘ্ৰে সমাধান হওক সকলো পক্ষই আগবাঢ়ি অহা সমস্যা সমাধান কৰিবলৈ পুনৰ আপোনাক ধন্যবাদ জনাইছোঁ ধন্যবাদ ধন্যবাদ